নমস্কাৰ অসম আদিত্য ষ্টুডিঅ'ৰ পৰা মই অনুপমা আপোনালোকক স্বাগতম জনাইছো। চাওক আজিৰ সন্ধিয়াৰ প্ৰথমটো বাতৰি। এইবেলি সোণালী জয়ন্তী বৰ্ষত ভৰি দিলে লংকাৰ বামুণগাঁৱৰ ৰাস মহোৎসৱে। 1972 চনতে বামুণগাঁৱত অনুষ্ঠিত হোৱা ৰাস মহোৎসৱে চাওঁতে চাওঁতে 49টা বছৰ অতিক্ৰম কৰি এইবেলি 50টি বছৰত ভৰি থলে। অন্যান্য বৰ্ষসমূহৰ দৰে এই বছৰো শৰৎকালৰ স্নিগ্ধ জোনাকত শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ উদযাপনৰ বাবে পূৰ্ণোদ্যমে প্ৰস্তুতি চলা দেখা গৈছে লংকাৰ বামুণগাঁৱত। সোণালী জয়ন্তী বৰ্ষত ভৰি দিলে লংকাৰ বামুণগাঁৱৰ ৰাস মহোৎসৱে। শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱক লৈ লংকাৰ বামুণগাঁৱত ব্যাপক প্ৰস্তুতি। ৰাসৰ আখৰাত ব্যস্ত হৈ পৰিছে গাঁৱৰ যুৱতী বোৱাৰীসকলো। খোল তাল বাহিৰ সুমধুৰ সুৰত বৃন্দাবন সদৃশ পৰিৱেশ আখৰাস্থলীত। ১৯৭২ চনতে বামুণগাঁৱত অনুষ্ঠিত হোৱা ৰাস মহোৎসৱে চাওঁতে চাওঁতে 49টা বছৰ অতিক্ৰম কৰি এইবেলি 50টি বছৰত ভৰি থলে। অন্যান্য বৰ্ষসমূহৰ দৰে এই বছৰো শৰৎকালৰ স্নিগ্ধ জোনাকত শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ উদযাপনৰ বাবে পূৰ্ণোদ্যমে প্ৰস্তুতি চলা দেখা গৈছে লংকাৰ বামুণগাঁৱত। অহা 18 আৰু 19 নৱেম্বৰত দুদিনীয়াকৈ ৰাস মহোৎসৱটি অনুষ্ঠিত কৰাৰ বাবে প্ৰস্তুতি চলাইছে আয়োজক সমিতিয়ে। প্ৰথম দিনা অৰ্থাৎ 18 নৱেম্বৰত মঞ্চস্থ কৰা হ'ব শ্ৰীমন্ত শংকৰদেৱ বিৰচিত কেলিগোপাল নাট। সেয়েহে এতিয়া ৰাসৰ আখৰাত এনেদৰেই ব্যস্ত হৈ পৰা দেখা গৈছে গাঁৱৰ জীয়াৰী বোৱাৰীসকলো। প্ৰশিক্ষক বকুল বৰাৰ তত্ত্বাৱধানত চলিছে ৰাসৰ আখৰা। শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱলৈ মাজত মাথো আৰু কেইটামান দিন বাকী থকা অৱস্থাত এতিয়া এইদৰে খোল তাল আৰু বাঁহীৰ সুমধুৰ সুৰত দ্বিতীয় বৃন্দাবনলৈ পৰ্যবেক্ষিত হৈছে ৰাসৰ আখৰাস্থলীসমূহ। লংকাৰ পৰা হিৰুৎপল শইকীয়াৰ ৰিপৰ্ট, অসম আদিত্য। এতিয়া আহিছো দ্বিতীয়টো বাতৰিলৈ। আজি পবিত্ৰ গোপা অষ্টমী তিথি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ডিব্ৰুগড়তো গোপা অষ্টমী মহোৎসৱ চিৰিং চাপৰিস্থিত গোপাল গোশালাত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হয়। আজি পবিত্ৰ গোপা অষ্টমী তিথি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ডিব্ৰুগড়তো গোপা অষ্টমী মহোৎসৱ চিৰিং চাপৰিস্থিত গোপাল গোশালাত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয়। পুৱাৰ ভাগত পতাকা উত্তোলন, বন্তি প্ৰজ্বলনৰ পাছতে গো পূজা অনুষ্ঠিত হয়। উল্লেখ হৈছে গোপাল গোশালাৰ তৰফৰ পৰা আজি আনুষ্ঠানিকভাৱে এখন গোধনৰ চিকিৎসাৰ সহায়ক হোৱাকৈ এম্বুলেন্স আৰু এখন পশু চিকিৎসালয় মুকলি কৰা হয়। সন্ধিয়ালৈ অনুষ্ঠিত হ'ব বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য। অসম আদিত্যৰ দৰ্শকসকললৈ এতিয়া দিব লৈছো এটি সুখবৰ। ষ্ট্ৰোক আক্ৰান্ত ৰোগীসকলৰ বাবে এটা সুখবৰ। পোনপ্ৰথমবাৰৰ বাবে ষ্ট্ৰোকজনিত ৰোগীৰ বাবে ভ্ৰাম্যমান চিকিৎসা সেৱা। মোবাইল ষ্ট্ৰোক ইউনিটৰ দল উপস্থিত হ'ল ডিব্ৰুগড়ৰ লেজাইৰ বৰদৈ বামত। থলীতে এগৰাকী ৰোগীক উন্নত চিকিৎসা প্ৰদানেৰে প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হয়। পৰৱৰ্তী চিকিৎসাৰ বাবে অসম চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসালয়ত ভৰ্তি কৰা হয়। ষ্ট্ৰোক আক্ৰান্ত ৰোগীৰ বাবে এটা সুখবৰ। পোনপ্ৰথমবাৰৰ বাবে ষ্ট্ৰোকজনিত ৰোগীৰ বাবে ভ্ৰাম্যমান চিকিৎসা সেৱা। মোবাইল ষ্ট্ৰোক ইউনিট দল উপস্থিত হ'ল ডিব্ৰুগড়ৰ লেজাইৰ বৰদৈ বামত। থলীতে এগৰাকী ৰোগীক উন্নত চিকিৎসা প্ৰদানেৰে প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হয়। পৰৱৰ্তী চিকিৎসাৰ বাবে অসম চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত ভৰ্তি কৰা হয়। উল্লেখ যে AMCHৰ মোবাইল ষ্ট্ৰোক ইউনিট হেল্পলাইন নম্বৰত ফোন কল পোৱাৰ লগে লগে তৎক্ষণাত লেজাইৰ বৰদৈ বামত উপস্থিত হয়। তাৎক্ষণিকভাৱে জয়া ভৰলুৱা নামৰ মহিলা ৰোগীগৰাকীৰ চিটি স্কেন কৰি চিকিৎসা আগবঢ়োৱা হয়। ৰোগীগৰাকীৰ হিমৰহেজিক ষ্ট্ৰোক হোৱা বুলি মোবাইল ষ্ট্ৰোক ইউনিটৰ তত্ত্বাৱধায়ক তথা নিউৰলজি বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ বিনোদ শৰ্মাই জানিবলৈ দিয়ে। তেওঁ কোনো ৰোগীৰ ষ্ট্ৰোক হোৱাৰ সময় 4 ঘণ্টা 30 মিনিটৰ ভিতৰত মোবাইল ষ্ট্ৰোক ইউনিটে তাৎক্ষণিক তথা উপযুক্ত চিকিৎসা আগবঢ়াব পাৰে বুলি উল্লেখ কৰে। এতিয়া সেই মোবাইল ষ্ট্ৰোক ইউনিটটো বিশেষ ধৰণে এম্বুলেঞ্চ হয়, তাৰ ভিতৰতে চিটি স্কেনৰ ব্যৱস্থাটো আছে। এইটো চিটি স্কেন আছে, গতিকে যদি কোনো ব্যক্তি যদি ষ্ট্ৰোক হয়, সদ্যহতে আমি বৰবৰুৱাৰ লাভৱালাৰ কাৰণে আমি লৈছোঁ, যদি তেখেতে হেল্পলাইনত যদি ফোন কৰি দিয়ে তেনেহ'লে আমাৰ মোবাইল ষ্ট্ৰোক ইউনিটৰ এক্টিভ হয়। তাতে আমাৰ নাৰ্ছবিলাক থাকে আৰু টেকনিচিয়ানবিলাক আছে, ড্ৰাইভাৰজন আছে। গতিকে তেখেতসকলে পৰাপক্ষত ৰোগীজনৰ ওচৰলৈ যাবলৈ বিচাৰিব যিমান পাৰে, আৰু তাত যদি যাব নোৱাৰে ওচৰৰ কিছুমান আমি স্পট আমি লৈ লৈছোঁ, কিছুমান নিৰ্দিষ্ট স্থান নিৰ্ণয় কৰিছোঁ। হয়তো এইটো 50টামান আমি স্থান নিৰ্ণয় কৰিছোঁ। গতিকে মেইনলি গোটেইখিনি অলমষ্ট আমাৰ নেশ্যনেল হাইৱেবিলাকতে আছে। এই মোবাইল ষ্ট্ৰোক ইউনিটটো লাহোৱাল আৰু বৰবৰুৱা উন্নয়ন খণ্ডৰ অন্তৰ্গত ৰোগীৰ বাবে
ICMR নতুন দিল্লীয়ে প্ৰদান কৰিছে যদিও দাঁতি কাষৰীয়া তিনিচুকীয়া চৰাইদেউ শিৱসাগৰ ধেমাজি জিলাৰ ৰোগীসকলেও সময়তে উপস্থিত হ'লে মোবাইল ষ্ট্ৰক ইউনিটে চিকিৎসা সেৱা আগবঢ়াব বুলি জানিব পৰা গৈছে। AMCHৰ মোবাইল ষ্ট্ৰক ইউনিটৰ হেল্পলাইন নম্বৰ হৈছে 6026176860 আৰু 1800 3453438। নিউজ ডেস্ক ৰিপৰ্ট অসম আদিত্য। এতিয়া আহিছো পৰৱৰ্তী বাতৰিলৈ। ডিব্ৰুগড়ৰ চাউলখোৱাৰ চৰকাৰী গাঁওবুঢ়াৰ চহী পেড চিল মোহৰ জালিয়াতিৰে অবৈধ বাংলাদেশীক স্বদেশী সজোৱাৰ অভিযোগত আৰক্ষীৰ জালত পৰিল ৱাৰুল আলী নামৰ এটা দালাল। উল্লেখ্য যে চাউলখোৱাৰ গ্ৰান্ট গাঁৱৰ চৰকাৰী গাঁওবুঢ়া ৰুবুল আলীৰ চহী পেড চিল মোহৰ জালিয়াতি কৰি সন্দেহযুক্ত নাগৰিকক চাউলখোৱাৰ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ প্ৰদান কৰিছিল ৱাৰুল আলী আৰু সাজিদ খান নামৰ দুই দালালে। ডিব্ৰুগড়ৰ চাউলখোৱাৰ চৰকাৰী গাঁওবুঢ়াৰ চহী পেড চিল মোহৰ জালিয়াতিৰে অবৈধ বাংলাদেশীক স্বদেশী সজোৱাৰ অভিযোগত আৰক্ষীৰ জালত পৰিল ৱাৰুল আলী নামৰ এটা দালাল। উল্লেখ্য যে চাউলখোৱা গ্ৰান্ট গাঁৱৰ চৰকাৰী গাঁওবুঢ়া ৰুবুল আলীৰ চহী পেড চিল মোহৰ আদি জালি কৰি সন্দেহযুক্ত নাগৰিকক চাউলখোৱাৰ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ প্ৰদান কৰিছিল ৱাৰুল আলী আৰু সাজিদ খান নামৰ দুই দালালে। চৰকাৰী গাঁওবুঢ়াৰ এজাহাৰৰ ভিত্তিত পলাতক হৈ থকা ৱাৰুল আলীক আজি ডিব্ৰুগড় গাভৰু পথাৰ আৰক্ষীৰ জালত পৰে। বৰ্তমানেও পলাতক হৈ আছে সাজিদ খান। ধৃত দালালটোক দৃষ্টান্তমূলক শাস্তি বিহাৰ লগতে সমগ্ৰ চক্ৰটোক আটক কৰিবলৈ দাবী জনাইছে। যি সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত সন্দেহযুক্ত নাগৰিকৰ অবৈধ বেদখল উচ্ছেদ কৰা হৈছে সেই সময়তে সংখ্যালঘু লোকৰ ঘন জনবসতিৰ প্ৰধান অঞ্চল চাউলখোৱাত সন্দেহযুক্ত নাগৰিকক জালিয়াতিৰে স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ প্ৰদান কৰা বিষয়টোৰ ওপৰত আৰক্ষী প্ৰশাসনে কেনে ব্যৱস্থা গ্ৰহণ কৰিব সেয়া পৰৱৰ্তী সময়ত নিশ্চয়কৈ লক্ষণীয় হ'ব। অবৈধ বাংলাদেশীক ৰক্ষণ বাহন দিবলৈ ৱাৰুল আলী এজন ব্যক্তি, সি জাল স্বাক্ষৰ মোৰ ইষ্টাম পেড ডুপ্লিকেট কৰিছে ৱাৰুল আলী সাজিদ খান নামৰ ব্যক্তিজনে। অবৈধ বাংলাদেশীক ৰক্ষণ বাহন দিবলৈ ঠিক কৰিছে আমাৰ টেবলে য'তে ত'তে দিছে আৰু দিব ঠিক কৰিছে বুলি মানে জ্ঞাত। আৰু সি এনেকুৱা ধৰণৰ ল'ৰা, এইটো মাদ্ৰাছাৰ কালেকশ্যন কৰে, জামাত যাম বুলি কালেকশ্যন কৰে, বিভিন্ন ধৰণৰ কালেকশ্যন কৰি পইচাবিলাক খায়, মানুহক ঠগ ঠাক কৰে, স্বয়ং বাপেকো ঠগে। মোৰ চহী কাগজ জাল চহী কৰি সি বেংকৰ পৰা পইচা লাভ ঠিক কৰিছিলে ৱাৰুল আলীয়ে। ৱাৰুল আলী সেই সময়তে মোক ৱাৰুল আলী আৰু সাজিদ খানে দুই নম্বৰ কৈ থাকোঁতে মোক লগৰজনে জনালে যে এনেকুৱা মানে সি আপোনাৰ কাগজ লৈ কিনে আহিছে, সি তেওঁ মানে লোন ল'বৰ কাৰণে মোক দিছে। একেটা চিৰিয়েল নম্বৰটো ডাবল ল'ব নোৱাৰে, মই 24/9/2021 চাগে দিছিলোঁ। তো মোক লগালগ কিনাখন ফোন কৰিলে আপোনাৰ কাগজ বোলে চিৰিয়েল নম্বৰটো, তো মোক এটা দিছোঁ, মই ৱাৰুল আলীক দিছোঁ, সাজিদ খানত দিয়া নাই। সাজিদ খান ক'ৰ হয় মই জ্ঞাত নহয় সেইবুলি ক'লোঁ। তেওঁ মোক লগালগ দিলে হোৱাটছএপত, মই চালোঁ, সেয়া গম পালোঁ ডুপ্লিকেট হয়। লগালগ মই গাঁওবুঢ়া আৰক্ষী চকীক ইজহাৰ দিছোঁ, আমাৰ চাকৰি অফিচত জনোৱা হ'ল, আমাৰ পশ্চিম চক্ৰ আমাৰ গাঁওবুঢ়াহঁতক দিয়া হ'ল, জিলা গাঁওবুঢ়াহঁতক দিয়া হ'ল, কাগজ কপি দিয়া হ'ল চবকে। এতিয়া মই ভাবিছোঁ আপোনালোকৰ থ্ৰু জনাইছোঁ, প্ৰশাসনক উচিত শাস্তি পাব লাগে। এনেকুৱা যিবিলাক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই জালিয়াতি নাইকিয়া কৰিছে, যদি এনেকুৱা জালিয়াতি কৰি থাকে অনাৰ দিনত আৰু বহুত মানুহ কৰিব। যে বাংলাদেশীক ৰক্ষণ বাহন দিবলৈ ঠিক কৰি আছে, আৰু এনেকুৱা ধৰণৰ বহুতো জাল আছে, ধৰক এখন গ্ৰুপ এটা আছে, সেইবিলাক কৰি আছে, সেইবিলাক নাইকিয়া কৰিব লাগে। আজি মোৰ কৰিছে, কালি ডি চি ছাৰ নকৰিব, এছ পি ছাৰ নকৰিব, আমাৰ আই ডি চি ছাৰ নকৰিব, কি মানে আছে? চাউলখোৱা ঘৰবন্দী চুক জাৰুৱা গাঁও ডেকেৰী গাঁৱৰ সন্মানীয় চৰকাৰী গাঁওবুঢ়া, যিটো চৰকাৰৰ একেবাৰে অন্তিম পোষ্ট, তেওঁৰ পৰাই আৰম্ভ হয় আন আন পোষ্টবিলাক। তেওঁৰ চহীটো জাল কৰি তেওঁলোকে বেংকত বা অন্যান্য যি কামত জালিয়াতিৰে কাম কৰিবলৈ গৈছে বা কৰিছে, এইটোক আমি আমচুৱে তীব্ৰ গৰিহণা দিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট অসম আদিত্য। আজিৰ বাতৰি ইমানেই, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক অসম আদিত্য। নমস্কাৰ।